যে সত্যরঞ্জন বৰাই ডাঙৰীয়া যি এটা গ্ৰন্থ লিখিছে তেওঁ ইংৰাজৰ পৰা কপি কৰি ইংৰাজ এজন লিখকৰ পৰা কপি কৰি এই গ্ৰন্থখন তেওঁ মানে তাৰ পৰা কিছুমান শ্বৰ্ট শ্বৰ্ট লৈ তেওঁ মানে লিখি ইয়াত এটা বিবাদ সৃষ্টি কৰিব বিচাৰিছে আৰু তেওঁ নিজে এজন লিখক নহয় তেওঁ ইংৰাজৰ কপি কৰি ইংৰাজৰ যি মানে কবি আছিলে সেই কবিৰ পৰা তেওঁ মানে অধ্যয়ন কৰি তাৰ পৰা তেওঁ এটা বিবাদ লগাবলৈ আমাৰ মানে অসমত যি আজান ফকীৰৰ দেশ শংকৰ আজানৰ দেশত এটা বিবাদ লগাবলৈ তেওঁ চেষ্টা কৰিছে আৰু সেই গ্ৰন্থলৈ যিহেতু ভাৰতবৰ্ষ এটা ছিকুলাৰ কাণ্ট্ৰি আৰু সেই কাণ্ট্ৰিৰ মাজত এটা গ্ৰন্থৰ ওপৰত তেওঁ সমালোচনা কৰি ইয়াত এটা মানে বিবাদ লগাবলৈ তেওঁ চেষ্টা চলাইছে আৰু সেই চেষ্টাত আমি তেওঁৰ বিৰুদ্ধে মাত মাতিছোঁ আৰু আগন্তুক দিনত তেওঁৰ বিৰুদ্ধে আৰু জোৰদাৰ মাত মাতিম বুলি আমি আজি মানে তেওঁক সকীয়াইও দিছোঁ যে এনেকুৱা গ্ৰন্থ আপুনি আৰু নেক্সট বাৰ নকৰিব আৰু চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে চৰকাৰে অসম চৰকাৰে এই গ্ৰন্থখনক ইমিডিয়েট বন্ধ কৰি দিব লাগে আৰু সত্যৰঞ্জন বৰাক ইমিডিয়েট এৰেষ্ট কৰিব লাগে 24 ঘণ্টা সময়ৰ ভিতৰত সত্যৰঞ্জন বৰা অসমৰ যুই ঠাইতে আছে তেওঁ টক্সত বহি কৈছে যে মুছলমানসকলে দাড়ি টুপি লগাই সেই তেওঁলোকে এটা মানে ই আৰম্ভ কৰিছে যে সেই বস্তুটো তেওঁ টক্সত কৈছিলে আৰু সেই মানুহজনে যি এটা দাড়ি টুপি লৈ আজি পবিত্ৰ কোৰাণ শ্বৰীফ লৈ যি মন্তব্য তেখেতে কৰিছে সেই মন্তব্যত আমি মুছলিম ছাত্ৰ সন্থাই আজি তীব্ৰ ভাষাৰে তেওঁক গৰিহণা যোগাইছোঁ যে অসমত এনেকুৱা সাম্প্ৰদায়িক মন্তব্য কৰি অসমখন বিনষ্ট কৰিবলৈ যি চেষ্টা কৰিছে তেখেতক আমি আজি সকীয়াই দিছোঁ যে আগন্তুক দিনত তেওঁ এনেকুৱা যদি গ্ৰন্থ অসমত লিখি অসমখন যি আজি মিলাপ্ৰীতিৰ ভাতৃত্ব আছে সেই ভাতৃত্ব তেওঁ ভাঙিব বিচাৰিছে আৰু সেই নষ্ট কৰ ভাতৃত্ব ভঙাটো যি ভাঙিবলৈ বিচাৰিছে সেই আমি কেতিয়াও সেই ভাঙিব নিবিচাৰোঁ আমি সকলোৱে ভাই ভাই আমি এটা মিলাপ্ৰীতিৰে থাকিম সি অকলে এখন গ্ৰন্থৰ বিষয়ে লিখি তেওঁ অকলে এটা কাম কৰিব পাৰে কিন্তু আমি অসমীয়া হিচাপে সকলোৱে আমি ভাই ভাই হিচাপে থাকিম আৰু আমি তেওঁৰ লগত কি তেওঁ অন্যায় কৰিছে কিন্তু আমিতো অন্যায় কৰা নাই বেলেগ মানুহবিলাকেতো অন্যায় কৰা নাই সেই সত্যৰঞ্জন বৰাক আজিৰ তাৰিখক তেওঁক আমি মানে ই কৰি আছোঁ যে তেওঁৱে ক্ষমা বিচাৰিব লাগে এই টক্সৰ আগত আহি তেওঁ ক্ষমা বিচাৰিব লাগে আমাৰ যি মুছলমানসকলৰ এটা গ্ৰন্থ আজিৰ পৰা প্ৰায় 1400 বছৰ আগতে এই গ্ৰন্থখন হজৰত মোহাম্মদ মুস্তফা ছাল্লাল্লাহু আলাইহি ছাল্লামৰ ওপৰত নাজিল হৈছিলে সেই গ্ৰন্থখন এনেকুৱা এটা গ্ৰন্থ তাত যদি এটা নক্তা বা এটা জেৰ ভুল হোৱা নাই আৰু যদি তাত কোনো মানুহে মই চেলেঞ্জত ক'ব পাৰোঁ এই গ্ৰন্থখনত কোনো ভুল হোৱা নাই কিন্তু সত্যৰঞ্জন বৰাই ডাঙৰীয়াই কি পালে তাৰ মাজত কি ভুল পালে সেইখিনি আমি ক'ব নোৱাৰোঁ কিন্তু টক্সৰ মাজত বা আমাৰ লগত যদি তেওঁ আলোচনা কৰিলে হয় যে এই গ্ৰন্থখনত অমুক ঠাইত ভুল হৈছে কিছুমান শব্দ এটা ঠাইত কোৰাণত যদি এটা শব্দ এনেকুৱা কৈছে পিছৰ আয়ত্ত যদি আপুনি পঢ়িবলৈ যায় তাত বেলেগ ধৰণে আকৌ বুজাই দিছে এইবিলাক বস্তু কোৰাণ শ্বৰীফ এটা গ্ৰন্থ হয় যোনে লিখিছে আল্লাহ ৰব্বিল আলামিন তৰফৰ পৰা এই গ্ৰন্থ আহিছে তাত যি সত্যৰঞ্জন বৰায়ে গোটেই পৃথিৱীৰ ভিতৰত মুছলমানসকলৰ এই গ্ৰন্থ মানি আহিছে আৰু এই গ্ৰন্থখনক আমি শ্ৰদ্ধা কৰোঁ আৰু এই গ্ৰন্থখন আমি পঢ়োঁ সেই পবিত্ৰ গ্ৰন্থৰ ওপৰত যিয়ে মানে তেওঁ বিবাদ লগাব বিচাৰিছে তেওঁ এইটো আন একো কৰা নাই তেওঁ এইটোৱে বিচাৰিছে যে এটা জাতিগত লৈ এটা সাম্প্ৰদায়িক ৰাজনীতি কৰিব বিচাৰিছে এইটো ৰাজনীতিৰ মানে মুনাফা আদায় কৰিব বিচাৰিছে তো সেইকাৰণে মই আজি অসম গৰ্মেণ্ট তথা ভাৰত গৰ্মেণ্টক চৰকাৰক মই অনুৰোধ জনাই আছোঁ যেন সেই গ্ৰন্থখন ইমিডিয়েট বন্ধ কৰি দিব লাগে আৰু সত্যৰঞ্জন বৰাক এৰেষ্ট কৰিব লাগে যিহেতু এই গৰ্মেণ্টে কৈছে সবকা সাথ আৰু সবকা বিশ্বাস বিশ্বাস আৰু সবকা বিকাশ ইজ এই কথাটো কোৱাৰ কাৰণে যে আমি তেওঁ এই চৰকাৰক মই আমি আহ্বান জনাইছোঁ যেন এই চৰকাৰে সত্যৰঞ্জন বৰাক গ্ৰন্থখন বন্ধ কৰি দিব আৰু তেখেতে এই গ্ৰন্থখন যি অনুসূচিত বেয়া কমেণ্ট কৰিছে সেই কমেণ্টৰ বিৰোধীক আমি মুছলিম ছাত্ৰখণ্ডে আজি কৰিছোঁ আৰু মিছামাৰী থানাত আমি এখন এজাহাৰো দাখিল কৰিছোঁ আৰু এই এজাহাৰত আমি মুছলিম ছাত্ৰখণ্ডে শোণিতপুৰ জিলা সমিতি তথা মিছামাৰী আঞ্চলিক সমিতিৰ উদ্যোগত এই এজাহাৰ দিছোঁ আমি আৰু তেখেতে এই 24 ঘণ্টাৰ ভিতৰত এই গ্ৰন্থখনৰ যি মানে বেয়া প্ৰচাৰণ কৰিছে আৰু তেওঁ যদি উঠাই নলয় তেনেহ'লে আমি আগন্তুক দিনত তেওঁৰ বিৰুদ্ধে আমি মানে আন্দোলন কৰিবলৈ বাধ্য হ'ম তেওঁৰ বিৰুদ্ধে আমি পথ অৱৰোধ কৰিবলৈ বাধ্য হ'ম এইখিনি মই ক'লোঁ মানে
শুরু হয়েছে, পড়া শুরু করে দিয়েছে। নিউজ পড়বো কিন্তু আমরা শোনাবো না।